Hey guys, আজি হৈছে মোৰ বাৰ্থডে 10 নৱেম্বৰ তো আজি মোৰ বাৰ্থডে কাৰণে মোৰ হাজবেণ্ডে এটা সৰু সারপ্রাইজ পার্টি প্ল্যান কৰিছে তো আমাক ৰেডি হ'ব কৈছে আমি ৰেডি হৈ ওলাই ললো বলকচোন আপোনালোকক লৈ যাওঁ হাজবেণ্ডে বাৰু ক'ত পাৰ্টি কেনেকৈ প্ল্যান কৰিছে এইটো দেখাব কাৰণে আপোনালোকে ভিডিঅ'টোত বনি থাকিব এয়া মোৰ বেটি ৰেডি হৈছে এয়া মোৰ দোকান দিৱালীৰ কাৰণে এইবিলাক লাইটিং কৰিছে আৰু আমি গাড়ীটো ঠিক হ'লোঁ ক'ত লৈ যায় এতিয়ালৈকে একো গমেই পোৱা নাই ছাৰপ্ৰাইজ হয় ন আহি আমি পাই গ'লোঁ আনিলে কামালাজী আমাৰ চাংচাৰীৰ ওচৰতে আছে এখন ধুনীয়া ৰেষ্টুৰেণ্ট আমি আহি পাই গ'লোঁ আমি গ্ৰাউণ্ড ফ্ল'ৰ নহয় আমি ফাৰ্ষ্ট ফ্ল'ৰত যাম য'ত মানে ৰেষ্টুৰেণ্টখন আছে এতিয়া আমি গ'লোঁ আৰু মই ইয়াত আহি ভাল পাওঁ কাৰণে মোৰ হাজবেণ্ডে ইয়াতে বাৰ্থডে পাৰ্টি প্লেনিংটো কৰি দিলে আৰু মেনু চাই আছে কোনে কি খাব কি কৰিব আমি চবে বহি আছোঁ মই অলপ ভিডিঅ' চিডিঅ' বনাই ল'লোঁ ৰিলছ বনালোঁ চাহ আহি গ'ল সিহঁতে চাহ খাব মইতো চাহ নাখাওঁৱেই মাতে চাহ খাই আছে আপোনালোকে ভাবিব পাৰে মই কিয় চাহ নাখাওঁ মই মানে সৰুৰ পৰাই মানে এইটো গাখীৰ দিয়া চাহটো মই নাখাওঁ কফি খাওঁ আৰু এয়া মোৰ কেক এয়া মোৰ ব্ৰাদাৰে ওলাই দিলে এইটো মোৰ কেক হয় থেংকছ মাই হাবি মোৰ বাৰ্থডেটো মোৰ কাৰণে স্পেচিয়েল বনোৱাৰ বাবে এয়া পিজ্জা অৰ্ডাৰ দিছিলে পিজ্জা আহি গ'ল এয়া পনীৰ বাটাৰ মচালা এয়া ৰুটি আৰু নান অৰ্ডাৰ কৰিছিলে এতিয়া মোৰ কেক কটা টাইম আহি গ'ল এয়া মই কেক কাটি আছোঁ এতিয়া লাইফৰ এইটোৱে চবতকৈ ধুনীয়া মোমেণ্ট হয় যেতিয়া নিজৰ বাৰ্থডেটো ধুনীয়াকৈ চেলিব্ৰেট কৰিব পাৰি মোৰ বাৰ্থডেটো মই সৰুৰ পৰাই চেলিব্ৰেট কৰি আহিছোঁ মোৰ আব্বা যেতিয়া আছিল মোৰ আব্বাই মোৰ বাৰ্থডে বহুত ধুনীয়াকৈ চেলিব্ৰেট কৰিছিলে আৰু এতিয়াতো হাজবেণ্ডৰে পাল ন বিয়া হৈছোঁ এতিয়া এয়া চবকে কেক খুৱাই দিলোঁ এয়া মোৰ আম্মা এয়া মোৰ ছিষ্টাৰ ছটি ছিষ্টাৰ আৰু এইবিলাক আমাৰ খানা এতিয়া চবে খাব এয়া মোৰ ব্ৰাদাৰ হয় পিজ্জা কাটি আছে এতিয়া আমি পোষ্ট দি আছোঁ পূৰা খাই আছোঁ আৰু পোষ্ট দি আছোঁ বহুত ভাল লাগিলে যি কি নহওক হাজবেণ্ডে বহুত ধুনীয়া পাৰ্টি এৰেঞ্জ কৰিছিলে ভাল লাগিল থেংকছ আকৌ দিলোঁ এবাৰ থেংকছ এতিয়া আমি খাই লওঁ আপোনালোকে আহিব এইখন ৰেষ্টুৰেণ্টত বহুত ধুনীয়া হয় ইয়াতে ফটো চটোবিলাকো বহুত ধুনীয়া আহে ভিডিঅ' কৰিব পাৰি বহুত ধুনীয়া লাগে আৰু মানুহবিলাকৰ ৰেচপনখিনি বহুত ধুনীয়া হয় আহিব আপোনালোকে এতিয়া পে'মেণ্ট কৰাৰ টাইম পে'মেণ্ট কৰি দিলে এতিয়া আমি তলত যাম ইয়াৰ পৰা তলতো বহুত ধুনীয়া ভিউ আছে য'ত আপোনালোকে ফটো উঠিব পাৰে আৰু তাত চাহ তাহ খাব পাৰে মানে ধুনীয়া চাহৰো ছিষ্টেমবিলাক বেলেগ বেলেগকৈ বনাই থৈ দিছে এয়া তলৰ এৰিয়া হয় এইখিনি ইয়াতে মাটকাটি পায় আৰু ইয়াত জ্বলা আছে ইয়াতে জ্বলা জ্বলিব পাৰি মানে বহুতখিনি বস্তু আছে আৰু আমাৰতো আৰু হৈ গ'ল এতিয়া আমি অলপ ইয়াতে ফটো চটো উঠি আৰু আমি ঘৰলৈ আহি যাম
ময়ও এবার উঠিয়ে দিল ঝোলার। ও বেটি তো বহুত এক্সাইটেড হয়েছিল ঝোলাত উঠিব, আমি দুটা খেলি আছে ঝোলা। এতিয়া আমাৰ হৈ গ'ল, এতিয়া আমি ঘৰলৈ আহিম। এতিয়া মই গাড়ীত উঠিব গৈ আছোঁ। গাড়ীত উঠিলোঁ, এতিয়া আমি ঘৰত আহিম, পাৰ্টি খতম। এতিয়ালৈকে বাবাই, আকৌ নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম। মোৰ ভিডিঅ'বিলাক চাই লাইক কমেণ্ট কৰিব।